profit মই refresh কৰি দিছো বৰ এবাৰ refresh কৰি দিলো আৰু ইয়া profit ইয়া লাইভ চলি আছে আজি day 6 কিমান profit কৰিলা আজি day 6 আমাৰ challenger আৰু ইয়া profit মই refresh কৰি দিছো বৰ এবাৰ refresh কৰি দিলো আৰু ইয়া profit ইয়া লাইভ চলি আছে 16,358 live market সময় এয়া তিনটা সদ্য হয়েছে 29 December day 6 আর কোড কেনেকে ট্রেড লল প্রফিট কইলো কেনেকে দেখাম বলো আহো আমি চাও এখন হইছে ট্রেডিং ভিউ চার্ট খন আমি এটা পজিশন আমি বনাইছিল ইয়াত এরকম আমি এটা পজিশন বনাইছিল যেটা এ দখর মার্কেট মুভ করি আছে সাইডওয়েজ মুভমেন্টত তেতিয়া এটা ব্রেকআউট দিলে হে ব্রেকআউট আমি পজিশন বনালো খৰু এটা স্টপ লস লৈ প্ৰফিট আমি ধুনিয়া কৈ বুকিং কৰিলো এইখন আমি ধুনিয়া প্ৰফিট বুক কৰিলো তাৰছত নেক্সট যেতিয়া এইখন পাৰত যেতিয়া মার্কেট মুভমেন্ট কৰি আছিলে আমি নোটিছ কৰি আছিলো এটা সাইডৱেজ খৰু মুভমেন্ট আছিলে তেতিয়া যেতিয়া এটো ব্রেকআউট কৰিলে আমি ইয়াত আমি প্ৰফিট বুক কৰিলো আৰু এটা মার্কেট অলৰেডি গৈ আছে যেটো আমাৰ ভিডিও শ্বুট কৰিব আছিলে আমি বেছি দেৰি হোল নাই কৰা আমাৰ যোনটো এটা ৰিস্ক ৰেচিঅ' মেনেজমেণ্ট প্ৰফিট লছৰ মেনেজমেণ্ট ৰেচিঅ' সেইমতে আমি ডিচিপ্লিন হিচাপে প্ৰফিট বুক কৰিলোঁ আৰু ডেচবৰ্ডত গৈ দেখাই দিওঁ আহক এই আমাৰ লাইভ প্ৰফিট চলি আছে এয়া 16,358 লাইভ প্ৰফিট চলি আছে গোটেইখিনি আজি আমাৰ ট্ৰেড পজিটিভ অকল এটা নেগেটিভ আছিলে এইটো 200 লছত আছে আর বাকি গুটেখিনি আমার ট্রেড পজিটিভ আমার এই নিচিনাকে যদি আপনাদেরকেও বিচারে প্রফিট করবলে তাহলে আপনাদের জয়েন করব পারে আমার ফিন ল্যাবর কোর্স এমহিয়া দুমহিয়া আর তিনিমহিয়া আমার কোর্স আছে আপনাদের আমার কোর্স জয়েন করব পারে তার সকলবোৰ ডিটেইলস আমার ডেসক্রিপশনত পাবো আর আমার স্ক্রিনত হোয়াটসঅ্যাপ নাম্বার রিফ্লেক্ট হয়ে আছে তাত আপোনালোকে কণ্টেক্ট কৰিব পাৰে আৰু আমাৰ কোৰ্ছ জইন কৰিব পাৰে আজি আছিলে ডে 6 অফ দ্য চেলেঞ্জ য'ত মই 67,000 কেপিটেল ব্যৱহাৰ কৰিছোঁ ব্যৱহাৰ কৰি মই এইটো দেখাব বিচাৰিছোঁ যে আমাৰ কমন পিপল যোনখিনি আমি নতুনকৈ ইয়াত আহিছোঁ যে কম কেপিটেল লৈও যে আমি যে কৰিব পাৰোঁ হয় এইটো হয় যে মই ইয়াত বহুত সময় দিছোঁ হয় মোৰ স্কিল আছে সেইবাবে মোৰ হয়তো বেছি হৈছে ঠিক আছে আপুনি আমাৰ যদি ডে ওৱান চাই ডে ওৱান আমাৰ 12,500 তাৰপিছত 11,000 আকৌ 12,000 আকৌ 15 আকৌ 21,000 তেনেকৈও আমাৰ আহিছে ঠিক আছে আপোনালোকে ইমান কৰিব নালাগে 1,000 টকা 500 টকাও যদি আপুনি ডেইলি কৰে সেয়াও আমাৰ কাৰণে ষ্টাৰ্টিং ফেজত বহুত হয় 90 দিন এনেকৈ আপোনালোকে ডিচিপ্লিন মেইনটেইন কৰি চলি চাওকচোন আপোনালোকে ইয়াৰ ৰিজাল্ট নিশ্চয় পাব আৰু বেছি অধিককৈ ইয়াৰ বিষয়ে জানিবলৈ হ'লে আমাৰ কোৰ্ছ জইন কৰিব পাৰে ফিনলেবৰ বেলেগ বেলেগ ধৰণৰ কোৰ্ছ আছে আশা কৰোঁ আপোনালোকক কোৰ্ছত বা আমাৰ ইউটিউবৰ আন এটা ভিডিঅ'ত লগ পাম টিল দেন কিপ ট্ৰেডিং